চতুর্থ স্তম্ভ কালিমা খানিলে কলিয়াবৰৰ দুই পৰ্টেল সাংবাদিকে। কলিয়াবৰৰ দুই পৰ্টেল সাংবাদিকক আটক কৰিলে তেজপুৰ বৰঘাট আৰক্ষীয়ে। বছৰৰ প্ৰথম দিনাই বনভোজ খাবলৈ যোৱা যুৱতীক অশ্লীল মন্তব্যৰ লগতে গোপন অংগত হাত দি সুৰাৰ ৰাগীত মতলীয়া হৈ বনভোজ খাবলৈ অহা লোকৰ বাহন ভঙা দুই পৰ্টেল সাংবাদিকক আটক কৰিলে আৰক্ষীয়ে। দুইজনৰ ঘৰ কলিয়াবৰৰ নলতলীত। কিছুদিন পূৰ্বেও এই দুই পৰ্টেল সাংবাদিকে কাঠমিলৰ পৰা ধন দাবী কৰি ৰাজ্যৰ কেইবাখনো আগশাৰীৰ অসমীয়া বাতৰি কাকতত শিৰোনাম দখল কৰিছিল। বৰ্তমান যুৱতীক অশ্লীল মন্তব্য দি বছৰৰ প্ৰথম দিনাই ৰঙাঘৰৰ আলহী হ'ব লগা হ'ল বৰঘাট আৰক্ষী চকীত। বহুদিনৰ পৰাই কলিয়াবৰৰ বিভিন্ন ঠাইত কলিয়াবৰীয়াক মূৰৰ কামোৰণি কৰি অহা এই দুই সুৰামত্ত নামধাৰী সাংবাদিকৰ ওপৰত আৰক্ষীয়ে কেনে ব্যৱস্থা ল'ব সেয়াহে লক্ষণীয় হ'ব। আছিলে 4-5 জন তাতে পিকনিক খাব গৈছিলোঁ। পিকনিক খাব যাওঁতে মানে এইখিনি মানুহখিনি আহি পেলাই আমাক মিছবিহেভ কৰিছে, বেয়া বেয়াকৈ কৈছে, মাৰপিট কৰিছে, গাড়ী ভাঙিছে। মানে আমাক ক'ত গৈছিলে পিকনিক খাবলৈ? আমি বুমৰাগুৰি ব্ৰিজৰ পাৰ হৈ কেনে তাতে তলত কি আপোনাক বেয়া ব্যৱহাৰ কৰিছে? মোক টাচ কৰিছে, আহি ধাক্কা মাৰিছে, বেয়া বেয়াকৈ কৈছে, মানে বহুত বেয়াকৈ কৈছে। তাৰপিছত মানে আমাৰ লগৰখিনিয়ে ক'ব যাওঁতে ইহঁতক মাৰপিট কৰিছে। তেওঁ সুস্থ মগজতে আছিলে নেকি? তেওঁলোকে কিবা সুস্থ হৈছিল নে কিবা প্ৰাণ কৰি আছিল নেকি? তেওঁলোকে খাই আছিলে, ড্ৰিংকছ কৰিছিলে। ড্ৰিংকছ কৰিছিল। কি নাম কিটা জানে নেকি তেওঁলোকৰ? এটা আছে অনুপ হেৰি নেকি, অনুপ বৰা, আৰু এটা বিমান বৰুৱা। এতিয়া বৰ্তমান কি কৰিছে আপোনালোকে? কি বৰ্তমান মানে কি এয়াই আৰু মারপিট করেছে করে না না কিবা আর এফআইআর দিছো, আমি এফআইআর দিছো। এফআইআর দিছো না? আর কি ব্যবস্থা লৈছে না তেলকপর? আর কি লৈছে করি পলে যে আৰু ধৰক কিবা বেয়া বা তেনেকা ধৰণৰ ইনটেনচনত কৰিছে নেকি? কৰিছে। ইহঁতৰ গেংৰ মানুহখিনি আহি কেনে মোক মানে বহুত বেয়া ধৰণৰ মানে বেয়া জায়গাতে টাচ কৰিছে। অ, বেয়া জায়গা টাচ কৰিছে। এই বিষয়ে আপুনি আৰক্ষীক জনাইছে নেকি? আৰক্ষীক জনাইছো মই। দিম বুলি কৈছে, তাৰ পৰা মাৰিব, মানে গাইপ কৰি দিব আৰু আমাক, মানে আপোনালোকক গাইপ কৰি দিব, মানে গুলিয়াই দিব, আমাক আহিবও দিয়া নাই, তাৰ পৰা গুলিয়াই দিম বুলি তেখেতে কৈছিলে। তেখেতক গুলিয়াই দিম বুলি কৈছে আপোনাক? কি কাৰণত ক'লে? কি কাৰণত? এই আমাক মানে তাতে তৰ্কাতৰ্কি হ'ল কাৰণে আমাক বোলে গুলিয়াই দিব। কোনে কৈছে এইটো কথা? তেখেতে। কলিয়াবৰৰ পৰা হিমন্ত জ্যোতি গায়নৰ প্ৰতিবেদন, নিউজ আছাম 8।